হেল্ল' ফ্ৰেণ্ডছ, আজি মই কোনো ধৰণৰ ভিডিঅ' লৈ অহা নাই আপোনালোকৰ মাজলৈ। আজি আচলতে মই অকণমান মোৰ মনৰ দুখ পাতলাবলৈহে আহিলোঁ আপোনালোকৰ লগত কথা পাতিবলৈ। আচলতে আমাৰ বৰ্তমান পৰিস্থিতিটোৱে এনেকুৱা হৈ আছে যে আমাৰ গোটেই পৰিয়ালটোৱে বহুত অশান্তিত এটা এটা দিন পাৰ কৰি আছোঁ। আজি 4 দিন হ'ল, 4 দিনৰ পৰা। যোৱা এপ্ৰিলৰ 28 তাৰিখে, আজি 1 মে' হয়, এপ্ৰিলৰ 28 তাৰিখে মোৰ ভাগিনটো হঠাতে এক্সিডেণ্ট হৈ ঢুকাই গ'ল। কিছুমান কথা মই আচলতে আজি কথাখিনি কোৱাৰ কাৰণ এটাই, কিছুমান কথা আচলতে মানুহে মনত লৈ থাকিবলৈ বহুত অসুবিধা হয়, ভিতৰত বহুত বেলেগ ধৰণৰ কিবা এটা আচলতে হেঁচা মাৰি থকা নিচিনা হয়। গতিকে কিছুমান কথা কৈ দিলে মানুহৰ মনটো অলপ পাতল লাগে, আৰু বিশেষকৈ মোৰ বৰ্তমানৰ যিটো পৰিস্থিতি, বৰ্তমান যিহেতু মই প্ৰেগনেণ্ট, মই ঘৰৰ পৰা দূৰত থাকোঁ, মোৰ লগত কোনো নাথাকে, মই অকলে থাকোঁ, মোৰ মানুহজন আৰু মই, সেয়েহে কিছুমান কথা আচলতে মোক ঘৰৰ পৰা পটককৈ কৈ নিদিয়ে, যিহেতু বৰ্তমান সময়ত ময়ো বহুত কিবা কিবি ভাবি চিন্তি চলিব লগা হয়, সেয়েহে পটককৈ ঘৰৰ পৰা মোক যিকোনো কথা কৈ নিদিয়ে। সেইদিনাখনো খবৰটো মই বেলেগৰ পৰাহে পাইছিলোঁ, মোক মাহঁতে কোৱা নাছিলে। মোৰ বৰ্তাৰ ছোৱালী বা হয়, বাৰ একমাত্ৰ ল'ৰা, এটাই ল'ৰা আছিলে, বেছি বয়সো হোৱা নাছিলে, মাত্ৰ 18 বছৰ কমপ্লিট হৈছিলে তাৰ। 28 তাৰিখে সি গুৱাহাটীৰ পৰা যোৰহাটলৈ আহি থাকোঁতে কাজিৰঙাত গেলেকীত তাৰ বাইকৰ এক্সিডেণ্ট হৈ সি আৰু ঘূৰি নাহিলে আমাৰ মাজলৈ। ইমান কম বয়সত কাৰোবাক হেৰুৱাটো কেনেকুৱা হ'ব পাৰে, বিশেষকৈ বাহঁতৰ ল'ৰাও এটাই আছিলে আৰু নাই। কথাবিলাক আচলতে মনত লৈ থকাতকৈ অকণমান এনেকৈ প্ৰকাশ কৰিব পাৰিলে ভাল হয়। মই যিহেতু 4 দিনৰ পৰা বহুত বেছি অশান্তিত ভুগি আছোঁ, কাৰণ মোক ঘৰৰ পৰা ভালকৈ কথা একো নকয়, এইবিলাক কথা উলিয়াব বিচাৰিলেও চবেই বেলেগ কথা পাতি দিয়ে, মোক অলপ ইগনোৰ কৰা নিচিনাই কৰি আছে এইকেইদিন ঘৰৰ পৰা, যিহেতু মোক বৰ বেছি এই বস্তুটোৰ ভিতৰলৈ মাহঁতে সোমোৱাব বিচৰা নাই। এইটো অৱস্থাত যিহেতু মই অকলে থাকোঁ, ইয়াত কোনো আহিবও নোৱাৰে, বা এইটো সময়ত ময়ো যাব নোৱাৰোঁ, সেয়েহে কোনো আচলতে মোক ইমান ভালকৈ কোৱা নাই কথাটো, সেয়েহে মই কান্দিবও পৰা নাই ভালকৈ, আৰু সেইকাৰণে বহুত বেছি অশান্তি পাই আছোঁ। সেয়েহে আজি মই নাজানো কাৰ আগত কৈছোঁ, কি কৈছোঁ মই একো নাজানো, মাত্ৰ মই মোবাইলটো উলিয়াই লৈছোঁ, কেমেৰাটো অন কৰিছোঁ আৰু জাষ্ট কথাখিনি মই কৈ গৈছোঁ যাতে মোৰ ভিতৰৰ মনটো অলপ পাতল লাগক। মৃত্যুটো আচলতে সঁচাকৈ, যাৰেই মৃত্যু নহওক, চবেই সহ্য কৰিব নোৱাৰি নিজৰ কোনোবা আপোনজনৰ মৃত্যু হোৱাটো, মৃত্যুটোৱে এনেকুৱা। কিন্তু তেনে ক্ষেত্ৰত যদি 18-19 বছৰীয়া এজন ল'ৰা হঠাতে নাইকিয়া হৈ যায়, সেইটো কেনেকুৱা হ'ব সকলোৱে বুজি পায়। আৰু সন্তান এটা আচলতে জন্ম হোৱাৰ সময়ৰ পৰাই, আৰম্ভ হোৱাৰ পৰাই কিমান কি মানুহৰ মনত প্লেনিং আহে, তাৰ ভৱিষ্যতৰ কথা বা বহুত কিবা কিবি আহে। মই বৰ্তমান যিহেতু নিজে প্ৰেগনেণ্ট, সেইকাৰণে মই বুজি পাইছোঁ, এতিয়াৰ পৰাই আমি আমাৰ সন্তানটোৰ কথা বহুত আগলৈকে ভাবিছোঁ, কেনেকৈ কি হ'ব কি কৰিম। গতিকে বাহঁতে ইমান বছৰৰ পৰা তাক তুলি তালি, ইমান সৰুৰ পৰা তুলি তালি ডাঙৰ কৰি 18-19 বছৰ বয়সলৈকে লগতে থাকি হঠাতে নোহোৱা হৈ যোৱাটো বাহঁতৰ কেনেকুৱা লাগিব পাৰে ভাবি চাওক। মানুহে যিমান সমবেদনা জনালেও, যিমান যি ক'লেও, আচলতে সেইটো তেওঁলোকৰ যিটো ঘা, সেইটো কেতিয়াও পূৰ্ণ হয়। বহুত সপোন আছিলে তাৰ, বহুত ভাল ল'ৰা আছিলে, বাইক চলাইছিলে সি, বাইক ৰাইডাৰ আছিলে তাৰ, সেই বাইকখনক লৈয়ে চব সপোন আছিলে, বহুত আগলৈ যোৱাৰ কথা ভাবিছিলে সি, কিন্তু একোৱেই নহ'লে। যিটো বস্তু সি সকলোতকৈ বেছি ভাল পাইছিলে, তাৰ বাইকখন, তাতে তাৰ শেষ যাত্ৰা হ'ল, জীৱনৰ শেষ তাৰ বাইকখনেই হ'ল। আমাৰ ঘৰৰ প্ৰথম ভাগিন সিয়ে আছিলে, আজি 2 বছৰেই হ'ব হ'ল মই ঘৰলৈ যোৱা নাই, 2 বছৰৰ পৰা মই ঘৰৰ মানুহ কাকো দেখা নাই। আজি 1 মে',
আজি তাৰ চতুৰ্থা পাতিছে ঘৰত। আজি 4 দিন 3 ৰাতি মই আচলতে বহুত বেছি কষ্ট পাই আছোঁ। মই এনেকৈ যিহেতু কান্দিবও পৰা নাই, মানুহৰ অলপ কান্দি দিলে মনটো অলপ পাতল লাগে, কিন্তু মই সেইটোও কৰিব পৰা নাই এইটো সময়ত। এইটো সময়ত মই নিজেও আচলতে বহুত কিবা কিবি ভাবিব লগা হৈছে মোৰ নিজৰ কাৰণেও। আৰু মাক দেউতাক সকলোকো কওঁ, নিজৰ সন্তানটোৰ হাতত আচলতে বাইক এখন দিয়াৰ আগতে অকণমান ভাবি চাব যে তাৰ সেই বয়সটো হৈছে নে নাই। এতিয়া আচলতে এইবিলাক কোৱাৰ সময় নহয়, কাৰণ আমাৰ যিটো হ'বলৈ আছিলে হৈ গ'ল, তাৰ চাগে সিমানলৈকেই আছিলে আয়ুস। কিন্তু কোনেও কিবা এটা হওক বুলি আচলতে নিজৰ সন্তানটোক বাইকখন বা গাড়ীখন তুলি নিদিয়ে, সেইটো আচলতে মৰম হয়। কিন্তু অকণমান বয়স হ'বলৈ দিব লাগে আচলতে। মই আচলতে এতিয়া কৈ কৈ অলপ কান্দি দিছোঁ, কথাখিনি কৈ দিছোঁ, এনেকৈ অলপ মনটো মোৰ পাতল লাগিব। কিন্তু বা আৰু ভিনদেউৰ যিটো ঘা গোটেই জীৱনৰ কাৰণে থাকি যাব, সেইটো কোনো সেইটো ফিল আপ কৰিব নোৱাৰে। মাত্ৰ 18 বছৰীয়া এটা ল'ৰা হঠাতে নোহোৱা হৈ গ'ল। যদি সেইদিনা বাইকখন লৈ নগৈ বাছতে গ'লেহেঁতেন গুৱাহাটীলৈ, সি আজি আমাৰ মাজত থাকিলেহেঁতেন কিজানি। কৰোণাৰ কাৰণে আচলতে সি বাছত যোৱা নাছিলে, ভয়তে বাইকখন লৈ গ'ল, এদিনৰ কাৰণে গৈছিলে। 2 দিন আগত সি ঘৰতে আছিলে, কৰোণাৰ পৰা বাচিবলৈ সি বাইকত গৈ আজি একেবাৰে নোহোৱা হৈ থাকিলে। তাতকে কৰোণা হোৱা হ'লে কিজানি সি বাচি আহিলে হয়। মন য'তে আছা তুমি শান্তিত থাকা, বা আৰু ভিনদেউক ভগৱানে শক্তি দিয়ে যেন সহ্য কৰিবৰ কাৰণে। হোৱাটো হৈ গ'ল আচলতে, এতিয়া আমি তাক ঘূৰাই আনিব নোৱাৰোঁ, হোৱাটো হৈ গ'ল। তাৰ আত্মাৰ শান্তিৰ কাৰণে সকলোৱে প্ৰাৰ্থনা কৰিব, সি য'তে আছে ভালকৈ থাকক আৰু এনেকুৱা ঘটনা কাৰোৰে লগত নহওক, তাকে কামনা কৰোঁ। সহ্য কৰিবলৈ বহুত টান হয়, আৰু একো নকওঁ মই, কি ক'ম, একো ভাবিয়ে পোৱা নাই। মাত্ৰ মনৰ দুখটো কিছু পাতলালো কথাখিনি কৈ, কাৰণ আজি 4 দিনৰ পৰা মই বহুত বেছি দিগদাৰ পাই আছোঁ। মই মোৰ আচলতে অলপ বেছি অসুবিধা হৈছে সেইখিনি কথা মনত লৈ থাকিবৰ কাৰণে। মোৰ কথাখিনি ক'বলৈও কোনো নাই।